নমস্কাৰ, মই দীপক শইকীয়া, এডুকেশ্যন কনচালটেণ্ট, লাৰ্ণিং লিংকছ ফাউণ্ডেশ্যন, নিউ দিল্লী। আজি NIS-ৰ পাঠসূচী 509-লৈ আপোনালোকক সাদৰ সম্ভাষণ জনাইছোঁ। আজি আমি 509-ৰ অন্তৰ্গত গুড 1-ৰ এটি পাঠ ল'ম। সেই পাঠটি হৈছে সমাজ বিজ্ঞানৰ প্ৰকৃতি। সমাজ বিজ্ঞানৰ প্ৰকৃতি অন্তৰ্গত কেইবাটাও বিষয়ৰ ওপৰত আমি আজি আলোচনা কৰিবলৈ চেষ্টা কৰিম। আশা কৰোঁ সকলোৱে পাঠটিৰ পৰা উপকৃত হ'ব। আহক আমি আগবাঢ়ি যাওঁ। শ্লাইড 1, সমাজ বিজ্ঞানৰ প্ৰকৃতি। সমাজ বিজ্ঞানৰ প্ৰকৃতি এই বিষয়টিলৈ যোৱাৰ আগতে আমি থূলমূলকৈ এক ধাৰণা ল'ব লাগিব, আচলতে সমাজ বিজ্ঞান কি। সমাজ বিজ্ঞান হৈছে বৈজ্ঞানিক দৃষ্টিভংগীৰে সমাজখনক অৱলোকন কৰা। বৈজ্ঞানিক দৃষ্টি লগত থকাৰ বাবেই সমাজ বিজ্ঞান বুলি কোৱা হৈছে, অৰ্থাৎ সমাজৰ বিজ্ঞান। এই সামাজিক বিজ্ঞান যি আছে, সমাজ বিজ্ঞান, ইয়াৰ পৰিসৰ অতিকে বহল, ইয়াৰ পৰিসৰ অতিকে বিস্তৃত। প্ৰতিজন ব্যক্তি সমাজৰ কলা, কৃষ্টি তথা পৰিৱেশৰ লগত ওতঃপ্ৰোতভাৱে জড়িত। প্ৰতিজন ব্যক্তি বুলি কোৱাৰ লগে লগে পুৰুষ, মহিলা, কণ কণ ল'ৰা ছোৱালী, যাক আমি ছাত্ৰ ছাত্ৰী হিচাপে এই সমাজ বিজ্ঞানৰ ক্ষেত্ৰত ল'ম, বা আমাৰ বিশ্ববিদ্যালয় শাখাৰ ছাত্ৰ ছাত্ৰী, মহাবিদ্যালয় শাখাৰ ছাত্ৰ ছাত্ৰী, আমাৰ ককা দেউতাসকল বা তেওঁলোকতকৈও ডাঙৰ ব্যক্তিসকল, আমাৰ পূৰ্বজসকল, এই সকলো বিষয়ক সকলো ব্যক্তি, আমাৰ সমাজত থকা সকলোকে একেলগে যেতিয়া আমি লওঁ আৰু তেওঁলোকৰ ওপৰত বিশদ আলোচনা কৰা হয় সামাজিক পৰিপ্ৰেক্ষিতত, তাকেই আমি সমাজ বিজ্ঞান বুলি ক'ব পাৰোঁ। এই সমাজ বিজ্ঞানৰ সম্পৰ্কৰ বিষয়ে সমাজ বিজ্ঞানে বিস্তৃতভাৱে অধ্যয়ন কৰে। এতিয়া আমি চাব লাগিব এই সমাজ বিজ্ঞানৰ উদ্ভৱনো কেতিয়াৰ। সমাজখন যেতিয়াৰ পৰা সৃষ্টি হৈছে তেতিয়াই পৰাই আমি সমাজ বিজ্ঞানৰ সৃষ্টি হোৱা বুলি ক'ব পাৰোঁ, যদিও আক্ষৰিক অৰ্থত প্ৰায় 1800 শতিকাতহে সমাজ বিজ্ঞানৰ অধ্যয়ন উচ্চ শিক্ষাৰ পৰিসৰৰ অন্তৰ্ভুক্ত কৰা হৈছিল। উচ্চ শিক্ষা বুলি কোৱাৰ লগে লগে মহাবিদ্যালয় বা ইউনিভাৰ্চিটি আদিৰ কথা আমি ক'ব পাৰোঁ। এই উচ্চ শিক্ষাৰ যি পৰিসৰ আৰম্ভ হৈছিল, উচ্চ শিক্ষাত যি আমাৰ সমাজ বিজ্ঞান আৰম্ভ হৈছিল, সেই সমাজ বিজ্ঞান ভাৰতবৰ্ষত যদিও হোৱা নাছিল, সেয়া সুদূৰ আমেৰিকা বা আমাৰ পাশ্চাত্য যিসমূহ দেশ আছিল সেই সময়ত, সেইসমূহ দেশত 1800 শতিকাত সমাজ বিজ্ঞানে প্ৰসাৰতা লাভ কৰে আৰু ই পাঠ্যক্ৰমৰ এক অতি গুৰুত্বপূৰ্ণ অংগ হৈ পৰে। অন্যান্য বিষয়সমূহ যেনে গণিতেই হওক বা সাধাৰণ বিজ্ঞানেই হওক বা এনেধৰণৰ নানান বিষয়সমূহৰ মাজত লাহে লাহে সমাজ বিজ্ঞানেও এক নিজৰ স্থিতি সবল কৰিবলৈ আৰম্ভ কৰিলে। যিহেতু আমি সমাজপ্ৰিয় জীৱ, সমাজপ্ৰিয় জীৱ হিচাপে আমি সমাজখনক জানিব লাগিব, সমাজৰ লগত থাকিব লাগিব আৰু সমাজখনত থাকি কেনেকৈ আমি আমাৰ মানৱ প্ৰজাতিক আগবঢ়াই লৈ যাম সেই বিষয়ে অধ্যয়ন কৰিব লাগিব। আৰু সমাজখনক সুস্থ সবল ৰূপ দিবলৈ, সবল নেতৃত্ব দিবলৈ, কোনো ধৰণৰ অনিয়ম নোহোৱাকৈ চলাই নিবলৈ যিখিনি জ্ঞানৰ প্ৰয়োজন, সেই জ্ঞানখিনি যেন আমাক সমাজ বিজ্ঞানে দি গৈছিল বিভিন্ন বিষয় মাধ্যমৰ জৰিয়তে। বিষয় মাধ্যম বুলি এইকাৰণেই কৈছোঁ, সমাজ বিজ্ঞান বুলি কোৱাৰ লগে লগে তাৰ ভিতৰত আহিব অৰ্থনৈতিক বিজ্ঞান, ৰাজনৈতিক বিজ্ঞান, ভূগোলিক বিজ্ঞান ইত্যাদি ইত্যাদি। আমি কৈছিলোঁ 1800 শতিকাতেই পাশ্চাত্যত বা আমেৰিকাৰ দৰে দেশত সমাজ বিজ্ঞানে প্ৰসাৰতা লাভ কৰিছিল আৰু সেই প্ৰসাৰতা আমাৰ ভাৰতবৰ্ষত প্ৰৱেশ কৰিছিল 20শ শতিকাত। 20শ শতিকাত যেতিয়া মহাপুৰুষ মহাত্মা গান্ধীৰ দৰে ব্যক্তিয়ে তেওঁ যি বেচিক এডুকেশ্যন বুলি আমি কোৱা হয় সেই বিষয়ৰ পৰিসৰ কৰাৰ লগে লগেই যেন সমাজ বিজ্ঞানে আমাৰ ভাৰতবৰ্ষতো প্ৰদাৰ্পণ কৰিছিল। আহকচোন আমি জানি লওঁ সমাজ বিজ্ঞানৰ শিকনৰ উদ্দেশ্যসমূহ কি। সমাজ বিজ্ঞানৰ উদ্দেশ্যসমূহ, অৰ্থাৎ সমাজ বিজ্ঞান শিকনৰ উদ্দেশ্যসমূহ, সমাজ বিজ্ঞানৰ
ক্ৰমবিকাশৰ সংজ্ঞা নিৰ্ধাৰণ কৰা, সমাজৰ বিজ্ঞানৰ ধাৰণাৰ সংজ্ঞা আৰু সমাজ অধ্যয়নৰ লগত ইয়াত সম্পৰ্ক, অৰ্থাৎ সমাজ বিজ্ঞানৰ ধাৰণা সংজ্ঞা আৰু সমাজ অধ্যয়নৰ লগত ইয়াৰ সম্পৰ্ক, উচ্চ প্ৰাথমিক স্তৰৰ পাঠ্যসূচীত সমাজ বিজ্ঞান আৰু বা সমাজ অধ্যয়নৰ স্থান, এই তিনিটা বিষয়ক আমি শিকণৰ লক্ষ্য হিচাপে লৈছোঁ আজি। আহক আমি জানি লওঁ সমাজ বিজ্ঞান কি। সমাজ বিজ্ঞানৰ ধাৰণা, সমাজ বিজ্ঞানৰ ধাৰণা বুলি কোৱাৰ লগে লগে আমি যাব লাগিব সমাজ বিজ্ঞানৰ যি ক্ৰমবিকাশ, এই ক্ৰমবিকাশ কিদৰে হৈছে, কেতিয়া আৰম্ভ হৈছিল আৰু কোনখিনিত আহি পাইছেহি। ইতিমধ্যে আমি কৈছোঁ 18 শতিকাতেই আমেরিকার দরে দেশত সমাজ বিজ্ঞানে প্রসারতা লাভ করেছিল আর বিংশ শতিকাত আমার ভারতবর্ষত ইয়ার পরিসর বৃদ্ধি পাইছিল। আর আজি একবিংশ শতিকাত সমাজ বিজ্ঞান অবিহনে যেন আমার গোটেই আমার অধ্যয়ন যে পরিবেশ, আমার চারিকাখর পরিবেশ, সেই পরিবেশর অধ্যয়ন প্রায় অসম্পূর্ণ হয়ে রয়ে। সমাজ বিজ্ঞান এক বিস্তৃত জ্ঞানের পরিসর, যত সমাজ আৰু ব্যক্তিৰ মাজৰ সম্পৰ্ক আলোচনা কৰা হয়। সমাজ বিজ্ঞানে ব্যক্তিৰ অৰ্থাৎ পুৰুষ মহিলাৰ সমাজৰ সৈতে আচৰণ সম্পৰ্কে আলোচনা কৰে। পুৰুষ মহিলাৰ এখন সমাজৰ প্ৰতি আচৰণ কিদৰে হ'ব লাগে, আমাৰ সমাজৰ প্ৰতি আচৰণ কিদৰে হ'ব লাগে, কেনেধৰণে আমি সমাজত আমাক নিজকে পরিচিত করাব লাগে, এই আটাইখিনি বিষয় সমাজ বিজ্ঞানে অধ্যয়ন করে। ব্যক্তির সমাজের সৈতে আচরণ, ব্যক্তির সমাজের সৈতে আচরণ কেনে ধরনের হব লাগে, অর্থনৈতিক আচরণ, রাজনৈতিক আচরণ, কলাকৃষ্টির প্রতি আচরণ, সামাজিক অনুষ্ঠানের প্রতি দেখুয়া আচরণ, ধর্মীয় বিশ্বাস, উচিত অনুচিতর বিচার যাক আমি নীতিশাস্ত্র বলেও কোঁ, সামাজিক মূল্যবোধ ইত্যাদি ইত্যাদি। আমি অকণমান যদি বিশদভাৱে আলোচনা কৰিবলৈ চেষ্টা কৰোঁ, অৰ্থনৈতিক বিজ্ঞান অৰ্থাৎ অৰ্থনৈতিক আচৰণ কেনেধৰণে হয়। আমি বজাৰলৈ ওলাই গ'লেই আমাৰ টকাৰ পইচাৰ কথা আহি পৰে, আমি কেনেধৰণে টকা পইচা উপাৰ্জন কৰিম আৰু ক'ত কেনেধৰণে খৰচ কৰিম, এই বিষয়ে সমাজ বিজ্ঞানে আমাক এক অৱধাৰণা প্ৰস্তুত কৰি দিয়ে। আমি আমার রাজনৈতিক পরিবেশ কিদরে এখন সরকার চলিব, কিদরে এখন সরকার গঠন হব, কেনেধরণে পঞ্চায়েতি রাজরপা আরম্ভ করে উচ্চ পর্যায়ের সরকারলৈকে, কেন্দ্রীয় সরকারলৈকে কেনে ধরনের কাম কাজ সমূহ চলাই নিয়া হয়, সুচারুরূপে চলাব পারি, এই আটাইখিনি বিষয় সমাজ বিজ্ঞানের অন্তর্গত। আমি চাও বিশ্ববিদ্যালয়, উচ্চ শিক্ষা বা উচ্চ মাধ্যমিক শাখাত ভূগোল, ইতিহাস, রাজনীতি বিজ্ঞান, অর্থনীতি বিজ্ঞান আদির দরে বিষয়সমূহ স্বাধীন বা বৈকল্পিক বিষয় হিসাবে ছাত্র ছাত্রীসকলে অধ্যয়ন করে। সমান্তরালভাবে উচ্চ প্রাথমিক বিদ্যালয় শাখাটো সমাজ অধ্যয়ন বিষয়টিক অন্তর্ভুক্ত করা হয়েছে। আমি আগলৈ সমাজ অধ্যয়ন আর সমাজ বিজ্ঞান এই দুইটি বিষয়ের ওপর অধ্যয়ন করিম, আলোচনা করিম, দুইটার মাজের সম্পর্কসমূহ আৰু দুইটা বিষয়ৰ মাজৰ বৈসাদৃশ্যসমূহ। এতিয়া আমি চাওঁ সমাজ বিজ্ঞানৰ ধাৰণা আৰু সমাজ অধ্যয়নৰ ধাৰণাৰ সৈতে ইয়াৰ সম্পৰ্ক, অৰ্থাৎ সমাজ অধ্যয়ন বিষয়টিৰ লগত সমাজ বিজ্ঞানৰ সম্পৰ্ক কি। সমাজ বিজ্ঞান অবিহনে আমাৰ সমাজ অধ্যয়ন যেন এক অতীত আছিল। সমাজ বিজ্ঞানৰ ধাৰণা আৰু সমাজ অধ্যয়নৰ ধাৰণাৰ সৈতে সম্পৰ্কক যেতিয়া আমি ব্যাখ্যা কৰিবলৈ যাওঁ, তেতিয়া আমি প্ৰথমে মন দিব লাগিব সমাজ অধ্যয়নৰ প্ৰকৃতিসমূহ। সমাজ অধ্যয়নৰ প্ৰকৃতিসমূহ এনেধৰণৰ, সমাজ বিজ্ঞান আৰু সমাজ অধ্যয়নৰ মিলসমূহ যদি আমি লক্ষ্য কৰোঁ, তেতিয়া আমি সমাজ অধ্যয়নৰ প্ৰকৃতিসমূহ দেখা পাম। সমাজ অধ্যয়নে সমাজৰ বিভিন্ন দিশ আঙুলিয়াই দিয়ে। বিভিন্ন দিশ বুলি কোৱাৰ লগে লগে আমি খন্তেক আগতে যি আলোচনা কৰিছিলোঁ, অৰ্থনৈতিক দিশ, অৰ্থনৈতিক দিশসমূহ সমাজ অধ্যয়নে, সমাজ বিজ্ঞানে এই দুইটিয়েই পরীক্ষণ করে, নিরীক্ষণ করে, রাজনৈতিক দিকসমূহক পরীক্ষণ নিরীক্ষণ করে, কলাকৃষ্টির প্রতি আচরণ কেনে ধরনের হয়, আমার সমাজের প্রতি কেনে ধরনের আচরণ হয় আমার ব্যক্তির সেই কথাও নিশ্চিত করে, সামাজিক অনুষ্ঠানের প্রতি আমার কেনে ধরনের আচরণ হয় সেয়াও সমাজ বিজ্ঞানের
প্ৰকৃতিৰ ভিতৰতে পৰে। অৰ্থাৎ সমাজ বিজ্ঞানে আমাৰ ব্যক্তিৰ সমাজৰ প্ৰতি কেনে আচৰণ হয় তাৰো দিক নিৰ্ণয় কৰে। ধৰ্মীয় বিশ্বাস বুলি কোৱাৰ লগে লগে আমাৰ ভাৰতবৰ্ষৰ এখন দেশত বিভিন্ন ধৰ্মাৱলম্বী লোকসকল আছে, হিন্দু, মুছলমান, শিখ, জৈন, বৌদ্ধিষ্ট আদিকে ধৰি বিভিন্ন ধৰণৰ ধৰ্মৰ লোকসকল আছে। তেওঁলোকে নিজৰ নিজৰ ধৰ্মসমূহ বিশ্বাস কৰে। এতিয়া সমাজ বিজ্ঞান আৰু সমাজ অধ্যয়নে কি কৰে, এই বিভিন্ন ধৰ্ম বিশ্বাস কৰা লোকসকলে কেনেদৰে এটি ধৰ্মৰ লোকে আন এটি ধৰ্মৰ লোকক সন্মান জনাব পাৰে তাৰ বিষয়ে আলোচনা কৰে, কেনেধৰণে মিলা প্ৰীতিৰে থাকিব পাৰে, সহবাস কৰিব পাৰে তাৰ বিষয়ে আলোচনা কৰে। লগে লগে আমি চাব লাগিব সমাজ অধ্যয়ন বা সমাজ অধ্যয়নৰ আন এটা প্ৰকৃতি হৈছে যে আমি সমাজৰ প্ৰতি কেনেধৰণৰ কাম কৰিব লাগে। ন্যায়, অন্যায়, উচিত, অনুচিত, যাক নীতিশাস্ত্ৰ বুলি কওঁ, এইসমূহৰো দিক নিৰ্ণয় কৰে। এতিয়া আমি চাওঁ সমাজ বিজ্ঞান আৰু সমাজ অধ্যয়নৰ মাজৰ মিলসমূহ। সমাজ বিজ্ঞান আৰু সমাজ অধ্যয়নৰ যেন দুয়োটা এটি মুদ্ৰাৰে ইপিঠি সিপিঠি। সমাজ বিজ্ঞান অবিহনে সমাজ অধ্যয়ন অসাৰ, আৰু সমাজ অধ্যয়নো যেন সমাজ বিজ্ঞানৰে এক অংগ। প্ৰথমেই আমি ক'ব লাগিব সমাজ বিজ্ঞান আৰু সমাজ অধ্যয়ন জন্মসূত্ৰে একেই। অৰ্থাৎ সমাজ বিজ্ঞানৰ জন্ম য'ৰ পৰা হৈছিল তাৰ পৰাই সমাজ অধ্যয়নৰ জন্ম হৈছিল। দুয়োটাতে একেই বিষয়সূচীৰ সানমিহৰি দেখা পোৱা যায়। আমি যদি চাওঁ বিশ্ববিদ্যালয়, মহাবিদ্যালয় বা উচ্চ শিক্ষাৰ পাঠ্যসূচী চাওঁ, সমাজ বিজ্ঞানত যি যেনেধৰণৰ বিষয়সূচীসমূহক সানমিহলি কৰা হৈছে, সেই একেধৰণৰ বিষয়সমূহক কম পৰ্যায়ত বা সহজ পৰ্যায়ত নিম্ন প্ৰাথমিক বা উচ্চ প্ৰাথমিক বিষয়সমূহত বা সমাজ অধ্যয়নৰূপে অন্তৰ্ভুক্ত কৰা হৈছে। দুয়োটা বিষয় একে সমাজ পৰিৱেশৰ সৈতে পুৰুষ মহিলাৰ সম্পৰ্কে আলোচনা কৰা হয়। সমাজ বিজ্ঞান আৰু সমাজ অধ্যয়ন এই দুয়োটি বিষয়তে পৰিৱেশৰ সৈতে পুৰুষ মহিলা সম্পৰ্ক আৰু পুৰুষ মহিলাই কেনেদৰে সমাজত বাস কৰিছে, কেনেদৰে সমাজৰ প্ৰতি তেওঁলোকৰ নিজৰ ইচ্ছা প্ৰদৰ্শন কৰিছে, নিজৰ কাম কাজ প্ৰদৰ্শন কৰিছে, তাকেই সমাজ বিজ্ঞান আৰু সমাজ অধ্যয়ন দুয়োটিতেই অধ্যয়ন কৰা হয়। এতিয়া আমি যদি চাওঁ সমাজ অধ্যয়ন আৰু সমাজ বিজ্ঞানৰ পাৰ্থক্যসমূহ, তাৰ আগতেই আমি এই সমাজ বিজ্ঞান আৰু সমাজ অধ্যয়নৰ মিলসমূহৰ ভিতৰত এটি চিত্ৰ আকাৰে যদি প্ৰদৰ্শন কৰোঁ আমি চাওঁচোন আহক। আপোনালোকে দেখা পাইছে ভিতৰৰ চিত্ৰটোত মাজৰ স্কুৱেৰ চাইজ বক্সটোত আছে সমাজ অধ্যয়ন, আৰু আমি দুয়ো কাষে দেখুৱাইছোঁ ভূগোল, ইতিহাস, সামাজিক মনোবিজ্ঞান, তৰ্কশাস্ত্ৰ, সমাজশাস্ত্ৰ, মানৱ বিজ্ঞান, ৰাজনীতি বিজ্ঞান আৰু অৰ্থনীতি বিজ্ঞান। অৰ্থাৎ এই আটাইকেইটা বিষয় যিকেইটা বাহিৰত আছে সেইকেইটাক আমি সমাজ বিজ্ঞানৰ অংশ হিচাপে যদি লওঁ আৰু সমাজ অধ্যয়নক যদি আমি কেন্দ্ৰবিন্দু হিচাপে লওঁ, একো ভুল কৰা নহ'ব। চাওঁচোন কেনেকৈ হয়। ভূগোল, ভূগোল বুলি কোৱাৰ লগে লগে আমি গোটেই পৃথিৱীৰ কথা জানিব পাৰোঁ। পৃথিৱীৰ মাটিকালিৰ পৰা আৰম্ভ কৰি পাহাৰ, ভৈয়াম, নদ নদী, সাগৰ ইত্যাদিৰ কথা আমি সমাজ বিজ্ঞানত বিস্তৃতভাৱে অধ্যয়ন কৰোঁ, আৰু সেই একেখিনি কথাকেই আমি উচ্চ প্ৰাথমিক স্তৰত সমাজ অধ্যয়ন নামেৰে বিকাশ কৰোঁ, তাক পাঠ্যসূচীত অন্তৰ্ভুক্ত কৰোঁ। একেধৰণে ইতিহাস বুলি কোৱাৰ লগে লগে উচ্চ শিক্ষাত বিভিন্ন দেশসমূহৰ ইতিহাস, ভাৰতৰ ইতিহাস আদিকে ধৰি বিস্তৃতভাৱে এই ইতিহাসসমূহক অৱলোকন কৰা হয়, পাঠ্যসূচী প্ৰস্তুত কৰা হয়, আৰু সমাজ অধ্যয়নত এইসমূহৰ বিষয়কেই অতি চমুকৈ সূক্ষ্মভাৱে নিৰীক্ষণ কৰা হয়। আমি যদি চাওঁ ৰাজনীতি বিজ্ঞান, ৰাজনীতি বিজ্ঞানৰ পৰিসৰ অতিকে বিস্তৃত। যেতিয়া আমি সমাজ বিজ্ঞানত এই ৰাজনীতি বিজ্ঞান বিষয়টিক অন্তৰ্ভুক্ত কৰি লওঁ, সমাজ বিজ্ঞান হিচাপে আমি চাওঁ, তেতিয়া দেখা পাম ৰাজনীতি বিজ্ঞানৰ পৰিসৰ অতিকে বিস্তৃত। তাত সমগ্ৰ পৃথিৱীৰেই যি ৰাজনীতিৰ কথা আহি পৰিব, কোনখন দেশত কেনেকৈ চৰকাৰ চলিছে, কোনখন দেশত কেনেকৈ চৰকাৰ নিৰ্ণয় কৰা হয় ইত্যাদি ইত্যাদি। ইয়াৰ পৰিৱৰ্তে
বা ইয়াৰ লগতে সমাজ অধ্যয়নত সেই বিষয়সমূহৰ অতি সূক্ষ্ম বস্তুসমূহক বা মূলভাৱসমূহক প্ৰকাশ কৰা হয়। উচ্চ মাধ্যমিক বা উচ্চ প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ সুবিধাৰ্থে এতিয়া আমি যাওঁ সমাজ বিজ্ঞান আৰু সমাজ অধ্যয়নৰ মাজৰ পাৰ্থক্যসমূহলৈ। সমাজ বিজ্ঞান আৰু সমাজ অধ্যয়নৰ মাজৰ পাৰ্থক্যসমূহ আমি খন্তেক আগতে গম পালোঁ, সমাজ বিজ্ঞান আৰু সমাজ অধ্যয়ন একেটা মুদ্ৰাৰে ইপিঠি সিপিঠি, অৰ্থাৎ এটাৰ অবিহনে এটা অসাৰ। এতিয়া আমি দেখা পাম এই দুয়োটি বিষয়ৰ মাজত কিছু বৈসাদৃশ্যও আছে। আমি প্ৰথমে ক'ব লাগিব সমাজ বিজ্ঞানৰ পৰিসৰ অতিকে বিস্তৃত, এখন সাগৰৰ দৰে বা এখন মহাসাগৰৰ দৰে। ইয়াৰ পৰিৱৰ্তে সমাজ অধ্যয়নৰ পৰিসৰ বৰ বিশেষ বিস্তৃত নহয়। বিস্তৃত নহয় ইয়াৰ কাৰণেই, কাৰণ সমাজ অধ্যয়নত সেই সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়সমূহক অতি চমুকৈ আলোচনা কৰা হয়। অৰ্থাৎ যদি আমি সমাজ বিজ্ঞানক সাগৰ বা মহাসাগৰ বুলি কওঁ, আমি সমাজ অধ্যয়নক হ্ৰদ বা নদীৰ লগত তুলনা কৰিব পাৰোঁ। দ্বিতীয়তে আমি যদি চাওঁ উদ্ভৱ, এই দুয়োটি বিষয়ৰ উদ্ভৱ কেনেধৰণেৰে আৰু ক'ৰ পৰা হৈছিলে। সমাজ বিজ্ঞানৰ উদ্ভৱ 18শ শতিকাত হৈছিল, অৰ্থাৎ আজিৰ পৰা প্ৰায় 200 বছৰ আগৰ বা 300 বছৰ আগৰ। সমাজ অধ্যয়নৰ উদ্ভৱ হৈছিল 21শ শতিকাৰ প্ৰথম ভাগত বা 20শ শতিকাৰ শেষ ভাগত। ইয়াৰ উদ্দেশ্য আছিল সমাজ বিজ্ঞানে প্ৰথমে প্ৰসাৰতা লাভ কৰিছিল উচ্চ শিক্ষাৰ ক্ষেত্ৰত, বিশ্ববিদ্যালয় শাখাত, মহাবিদ্যালয় শাখাত, আৰু সমাজ অধ্যয়নে পৰিসৰতা লাভ কৰে নিম্ন প্ৰাথমিক বিদ্যালয়সমূহৰ পৰা। অৰ্থাৎ সমাজ বিজ্ঞানৰ পৰিসৰ বিস্তৃত আৰু সমাজ অধ্যয়নৰ পৰিসৰ তলৰ। এইবাৰ আমি আহোঁ প্ৰসংগ ক্ষেত্ৰ। প্ৰসংগ ক্ষেত্ৰ বুলি কোৱাৰ লগে লগে সমাজ বিজ্ঞানত কেনেধৰণৰ প্ৰসংগসমূহ আহে আৰু সমাজ অধ্যয়নত কেনেধৰণৰ প্ৰসংগসমূহ আহে। সমাজ বিজ্ঞানত আমি আলোচনা কৰোঁ ৰাজনীতি বিজ্ঞান, অৰ্থনীতি বিজ্ঞান, ভূগোল ইত্যাদি ইত্যাদি। ইয়াৰ লগত থাকে মনোবিজ্ঞান, তৰ্কশাস্ত্ৰ, সামাজিক মনোবিজ্ঞান, মানৱ বিজ্ঞান ইত্যাদি ইত্যাদি। ইয়াৰ পৰিৱৰ্তে সমাজ অধ্যয়নত থাকে সেই অৰ্থনীতি বিজ্ঞানৰ কিছু অংশ। আমি যদি ধৰি লওঁ ষষ্ঠ বা সপ্তম শ্ৰেণীত যি দৰিদ্ৰতা বা তেনেধৰণৰ যি সৰু সৰু বিষয়সমূহ লোৱা আছে, সংবিধানৰ প্ৰতি দায়িত্ববোধ জানিবলৈ যি সংবিধানৰ যি পাঠসমূহ দিয়া আছে, তেনেধৰণৰ কথাখিনি আমি সমাজ অধ্যয়নত দেখা পাওঁ। এইবাৰ আমি চাওঁ দৃষ্টিকোণ, সমাজ বিজ্ঞানৰ দৃষ্টিকোণ আৰু সমাজ অধ্যয়নৰ দৃষ্টিকোণ। কেনেধৰণৰ দৃষ্টি ৰাখি সমাজ বিজ্ঞান প্ৰস্তুত কৰা হৈছে আৰু সমাজ অধ্যয়ন প্ৰস্তুত কৰা হৈছে, দুয়োটাৰ মাজতেই এক বিশাল পাৰ্থক্য আছে। সমাজ বিজ্ঞান প্ৰস্তুত কৰা হৈছে উচ্চ শিক্ষাৰ প্ৰতি লক্ষ্য ৰাখি, উচ্চ শিক্ষাৰ শিক্ষাৰ্থীসকলৰ প্ৰতি লক্ষ্য ৰাখি, আৰু সমাজ অধ্যয়ন প্ৰস্তুত কৰা হৈছে প্ৰাথমিক স্তৰৰ বা উচ্চ প্ৰাথমিক স্তৰৰ বিদ্যাৰ্থীসকলৰ প্ৰতি লক্ষ্য ৰাখি। এইবাৰ আমি চাওঁ লক্ষ্য, দুয়োটা বিষয়ৰ মাজত লক্ষ্যৰো কিছু বৈসাদৃশ্য দেখা পোৱা যায়। সমাজ বিজ্ঞানে লক্ষ্য কৰি লৈ পুৰুষ মহিলাৰ এখন সমাজৰ প্ৰতি দায়বদ্ধতা আৰু সেই পুৰুষ মহিলাই কেনেধৰণে সমাজখনত বাস কৰিছে, সমাজখনক কেনেকৈ উন্নতিৰ পথত আগুৱাই নিছে, তেওঁলোকৰ কৰণীয় কামসমূহ কেনেধৰণৰ হ'ব লাগে, এই বিষয়সমূহক সমাজ বিজ্ঞানত অধ্যয়ন কৰা হয়। ইয়াৰ পৰিৱৰ্তে এখন সমাজৰ প্ৰতি সমাজত কেনেকৈ অংগ হিচাপে নিজকে প্ৰতিষ্ঠা কৰিব পাৰে, এই বিষয়সমূহক সামাজিকভাৱে কেনেকৈ আমি থাকিব পাৰোঁ, এই বিষয়সমূহক ছাত্ৰ ছাত্ৰীৰ প্ৰতি লক্ষ্য ৰাখি অধ্যয়ন কৰা হয় আৰু প্ৰস্তুত কৰা হয়। এতিয়া আমি চাওঁ পঢ়ুৱৈসকল, সমাজ বিজ্ঞানৰ পঢ়ুৱৈ আৰু সমাজ অধ্যয়নৰ পঢ়ুৱৈ। সমাজ বিজ্ঞানৰ পঢ়ুৱৈসকল সংখ্যাত কম, সংখ্যাত কম ইয়াৰ কাৰণেই হয় সমাজ অধ্যয়ন বিষয়টি প্ৰস্তুত কৰা হয় বিদ্যালয় শাখাত, প্ৰাথমিক শিক্ষাত শাখাত। গতিকে প্ৰাথমিক শাখাত, উচ্চ প্ৰাথমিক শাখাত ছাত্ৰ ছাত্ৰীৰ সংখ্যাও বহুত বেছি হয় আৰু তেওঁলোকে প্ৰত্যেকেই সমাজ অধ্যয়ন যি বিষয় সেই সমাজ অধ্যয়ন বিষয়টিক গুৰুত্ব সহকাৰে অধ্যয়ন কৰে, আৰু যিহেতু ই এক খুব গুৰুত্বপূৰ্ণ বিষয় সেইবাবেই ছাত্ৰ ছাত্ৰীসকলে ইয়াক অধ্যয়ন কৰে, ইয়াত কোনো বিকল্প দিয়া নহয়। ইয়াৰ পৰিৱৰ্তে সমাজ বিজ্ঞান বিষয়টি উচ্চ শাখালৈ গৈ এক বিকল্প হিচাপে
প্ৰস্তুত কৰা হয়। গতিকে বহুতো ছাত্ৰ ছাত্ৰীয়ে কোনোবাই যদি সমাজ বিজ্ঞান লৈছে, আন কোনো ছাত্ৰ ছাত্ৰীয়ে বিভিন্ন ধৰণৰ বিষয় লৈ আগবাঢ়ি গৈছে। গতিকে সমাজ বিজ্ঞানৰ পঢ়ুৱৈৰ সংখ্যা তুলনামূলকভাৱে কম হয় আৰু সমাজ অধ্যয়নৰ পঢ়ুৱৈৰ সংখ্যা তুলনামূলকভাৱে কিছু বেছি পৰিলক্ষিত হয়। এতিয়া আমি চাওঁ কাৰ্যক্ষেত্ৰ, দুয়োটাৰ মাজত কাৰ্যক্ষেত্ৰৰ বিস্তাৰ কেনেধৰণৰ। সমাজ বিজ্ঞানৰ কাৰ্যক্ষেত্ৰ অতিকে বিশাল আৰু সমাজ অধ্যয়নৰ যি কাৰ্যক্ষেত্ৰ সিমান বিশাল নহয়। সমাজ বিজ্ঞানত চোৱা হয় এখন সমাজৰ অৰ্থনৈতিক অৱস্থাৰ বিষয়ে, ইয়াৰ পৰিৱৰ্তে সমাজ অধ্যয়নত চোৱা হয় দৰিদ্ৰতা বা সাক্ষৰতা আদিৰ দৰে বিষয়সমূহ। আমি যদি চাওঁ ৰাজনৈতিক অৱস্থাৰ প্ৰতি লক্ষ্য ৰাখোঁ, ৰাজনৈতিক কাৰ্যক্ষেত্ৰ, সমাজ বিজ্ঞানৰ ৰাজনৈতিক ক্ষেত্ৰৰ পৰিসৰ অতিকে বিশাল আৰু সমাজ অধ্যয়নৰ যি সমাজ অধ্যয়নত যি ৰাজনীতিৰ কথা থাকে, সমাজ অধ্যয়নৰ ৰাজনীতিৰ পৰিসৰ অতিকে কম। এইবাৰ আমি আহোঁ জটিলতালৈ। জটিলতা বুলি কোৱাৰ লগে লগে সমাজ অধ্যয়ন বিষয়টিক আমি যদি চাওঁ, তাত ভূগোল, অৰ্থনৈতিক বিজ্ঞান, ৰাজনৈতিক বিজ্ঞান, ইতিহাস, মনোবিজ্ঞান, সমাজশাস্ত্ৰ, এই বিষয়সমূহক বেলেগ বেলেগকৈ উপস্থাপন কৰা হয় আৰু ইয়াৰ জটিলতাও ক্ৰমাৎ বৃদ্ধি হৈ যায়। ইয়াৰ পৰিৱৰ্তে প্ৰাক প্ৰাথমিক স্তৰত যদি আমি চাওঁ বা প্ৰাথমিক স্তৰত যদি চাওঁ আমি, যাক আমি এনভাইৰমেণ্টেল ষ্টাডিজ বুলি কওঁ বা উচ্চ প্ৰাথমিক যাক আমি সমাজ অধ্যয়ন বুলি কওঁ, এই সমাজ অধ্যয়নত যিসমূহ পাঠ্যসূচী অন্তৰ্গত কৰা হয় সেইসমূহৰ জটিলতা তুলনামূলকভাৱে কম হয়। এইবাৰ আমি চাওঁ উচ্চ প্ৰাথমিক বিদ্যালয়ত সমাজ বিজ্ঞানৰ পাঠ্যসূচীসমূহ। উচ্চ প্ৰাথমিক বিদ্যালয়ত সমাজ বিজ্ঞানৰ পাঠ্যসূচীসমূহ আমি এইকাৰণেই চাবলৈ বিচাৰিছোঁ কাৰণ সমাজ বিজ্ঞানৰ যি সমাজ অধ্যয়ন আৰু সমাজ বিজ্ঞান, এই দুইটি বিষয়ৰ ওপৰত যেতিয়া আমি আলোচনা কৰোঁ তেতিয়া আমি চাব লাগিব সমাজ বিজ্ঞানে আমাৰ সমাজখনক আগুৱাই যাবলৈ যিধৰণে সহায় কৰিছে, সমাজ অধ্যয়নেও আমাৰ ছাত্ৰ ছাত্ৰীসকলক আগুৱাই যাবলৈ তেনেকৈয়ে সহায় কৰিছে। সমাজখনত আগুৱাই যাবলৈ ছাত্ৰ ছাত্ৰীসকলক যিখিনি প্ৰয়োজনীয় সমাজখনৰ বিষয়ে কথা জানিব লাগে, এই কথাখিনিক তেওঁলোকৰ পাঠ্যসূচীত অন্তৰ্ভুক্ত কৰা হৈছে। এই অন্তৰ্ভুক্ত কৰা পাঠসমূহক আমি বিশদভাৱে আলোচনা কৰি আমাৰ পৰৱৰ্তী পাঠসমূহত। আজিৰ এই পাঠত আমি আলোচনা কৰিলোঁ সমাজ বিজ্ঞানৰ প্ৰকৃতি, সমাজ বিজ্ঞানে কেনেধৰণে আমাৰ সমাজখনক প্ৰতিফলিত কৰিছে আৰু সমাজ বিজ্ঞানে কেনেধৰণে আমাৰ সমাজ অধ্যয়ন বিষয়টিক ছাত্ৰ ছাত্ৰীৰ প্ৰতি সহজ হোৱাকৈ যুগুতাই তুলিছে। আহক আমি আজি এই পাঠটিৰ শেষ অংশলৈ যাওঁ। আমি শেষ অংশলৈ যাওঁতে আমি এবাৰ উনুকিয়াই দি যাওঁ যে আমি আজি কোনখিনি কথা আলোচনা কৰিলোঁ। আমি প্ৰথমে আলোচনা কৰিলোঁ সমাজ বিজ্ঞানৰ প্ৰকৃতিসমূহ। আমি প্ৰকৃতিত গম পাইছিলোঁ সমাজ বিজ্ঞান হৈছে বৈজ্ঞানিক দৃষ্টিভংগীৰে সমাজখনক অৱলোকন কৰা, কাৰণ বৈজ্ঞানিক দৃষ্টিভংগীৰে যদি আমি সমাজখনক অৱলোকন কৰিব নোৱাৰোঁ, সমাজখনক আলোচনা কৰিব নোৱাৰোঁ, তেতিয়া আমি আকৌ সেই পৌৰাণিক যুগলৈ বা আমাৰ আদিম যুগলৈ আমি পৰিৱৰ্তিত হ'ম। আমি আজি আলোচনা কৰিলোঁ সমাজ বিজ্ঞানৰ উদ্ভৱ সম্পৰ্কে, সমাজ বিজ্ঞান অধ্যয়নৰ উদ্ভৱ সম্পৰ্কে। আমি গম পাইছিলোঁ সমাজ বিজ্ঞানৰ উদ্ভৱ 18শ শতিকাতেই হৈছিল আৰু সমাজ অধ্যয়ন যি বিষয় ইয়াৰ উদ্ভৱ অতিকে নবীন, অৰ্থাৎ নিচেই কম দিনৰ আগতেহে সমাজ অধ্যয়ন বিষয়টি আমাৰ চকুৰ সন্মুখলৈ আহিছিল। আমি আজি আলোচনা কৰিলোঁ সমাজ বিজ্ঞান আৰু ইয়াৰ ক্ৰমবিকাশ তথা ইয়াৰ ধাৰণা। আমি আলোচনা কৰিলোঁ ব্যক্তিৰ সমাজৰ সৈতে আচৰণ কেনেধৰণৰ হোৱা উচিত বা কেনেধৰণৰ হয়। লগতে আমি আলোচনা কৰিলোঁ সমাজ বিজ্ঞান আৰু সমাজ অধ্যয়নৰ মাজৰ সাদৃশ্যসমূহ আৰু ইয়াৰ বৈসাদৃশ্যসমূহ। এইখিনি আমি আলোচনা কৰিলোঁ। আশা কৰিলোঁ আপোনালোক এই পাঠৰ পৰা উপকৃত হ'ব। আগলৈ লগ পাম। ইয়াৰ আশাৰে আজি আমি পাঠদান ইমানেৰে সামৰণি মাৰিছোঁ। ধন্যবাদ।